নমস্কাৰ ছাৰ বাইদেউসকল, মই আকৌ আজি চিটেটৰ এক নতুন ভিডিঅ' লৈছোঁ। আজিৰ ভিডিঅ'টো আপোনালোকৰ চাইল্ড ডেভেলপমেণ্ট পেডাগজিৰ চেপ্টাৰ ফাইভৰ অলৰেডি প্ৰিভিয়াছ ইয়েৰৰ পঢ়া কুৱেশ্যনসমূহ অলৰেডি দিয়া হৈছে আপোনালোকৰ এনচাৰসহ। আৰু যিটো ভিডিঅ' আপলোড কৰা আছে তাতে প্ৰত্যেকটো কুৱেশ্যন এনচাৰ ভিডিঅ'টোৰ শেষৰ পিনে দিয়া আছে। আৰু আজি যিখিনি আলোচনা কৰিম চেপ্টাৰ ফাইভৰে, এইখিনি কুৱেশ্যন যেতিয়ালৈকে কোনো ধৰণৰ এক্সামত অহা নাই, তো ইয়াৰ পৰা অহাৰ সম্ভাৱনা বেছি। গতিকে ভিডিঅ'টো আপুনি প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব, ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট হয়। আৰু মোৰ চেনেলটো যদি আপোনাৰ এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে প্ৰথমতে ছাবস্ক্ৰাইব কৰি ল'ব। আৰু ভিডিঅ'টো ভাল লাগে লাইক কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব। আৰু ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ভিডিঅ'টো হ'ল চাইল্ড ডেভেলপমেণ্ট পেডাগজিৰ চেপ্টাৰ ফাইভৰ কুৱেশ্যন, আৰু ইয়াৰে প্ৰতিটো কুৱেশ্যন এনচাৰ ভিডিঅ'টোৰ শেষৰ পিনে দিয়া আছে। তাৰ পৰা এনচাৰখিনি মিলালে আপুনি চাই ল'ব। ভিডিঅ'টো আৰম্ভ কৰিছোঁ এতিয়া। ধন্যবাদ।